আশোক চিনি নোপোৱা এজন বিধায়ক, আশোক গছকি পেটুকা উলিওৱা এজন বহুমুল্কী বিধায়ক। এওঁ হেনো বেলেগ মানুহ, বেলেগ নহলে মই বেলেগ, বেলেগ নহলে মই বেলেগ, বেলেগ নহলে মই বেলেগ। সেয়ে তেওঁ আশোক গছকি পেটুকা উলিয়াবলৈ সাহস কৰিছে। হয়, আপুনি ঠিকেই শুনিছে, এইজনেই হৈছে মৰিগাঁও বিধানসভা সমষ্টিৰ বিধায়ক ৰমাকান্ত দেউৰী। সময়ে সময়ে বিতৰ্কৰ মাজেৰে সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰি অহা এগৰাকী বিধায়ক এইবাৰ খঙত উগ্ৰমূৰ্তি ধাৰণ কৰিছে আঁচুৰ ওপৰত। তাৰোপৰি সংবাদ কৰ্মীলৈ চোঁচা লৈছে এগৰাকী বহুবল্কী ৰমাকান্তই। মই কৈছো মোৰ কোনো সাংবাদিক মোক প্ৰয়োজন নাই, ৰমাকান্তৰ এই কৰ্মকাণ্ডৰ পিছতে ছয়বিহী আঞ্চলিক ছাত্ৰ সন্থাই সংবাদ মেলৰ আয়োজন কৰি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল। মৰিগাঁও জিলাৰ বিধায়ক ৰমাকান্ত দেউৰী, তেখেত এনেকুৱা এজন ব্যক্তি যিজনে মন্ত্ৰিত্ব নোপোৱাৰ বাবে বন্ধ ঘোষণা কৰে, এন আৰ চিত নাম অহাৰ স্বত্তেও নাম নহা বুলি সংবাদ মাধ্যমত শিৰোনাম দখল কৰিব বিচাৰে। তাতোকৈ ডাঙৰ কথা যে চৰকাৰী শিক্ষা ব্যৱস্থা বেয়া বুলি ছাত্ৰ ছাত্ৰীসকলক পঢ়িবলৈ বাধা প্ৰদান কৰে। এই সকলোবোৰ দিশ চালি জাৰি ইয়াৰ দ্বাৰা প্ৰমাণ হৈছে যে তেখেত বৰ্তমান মানসিক ভাৰসাম্য হেৰুৱাইছে। গতিকে আমি অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালদেৱক আমি আহ্বান জনাওঁ যে তেওঁ অনতিপলমে মানসিক চিকিৎসাৰ ব্যৱস্থা কৰক, অন্যথা তেওঁ জনৰ্থত পৰিব। বেলেগ নহলে মই বেলেগ, বেলেগ নহলে মই বেলেগ, বেলেগ নহলে মই বেলেগ।